চেয়াৰমেন আলীক জনপ্ৰতিনিধি হিচাপে অসমৰ জনসাধাৰণে নিবিচাৰে। তেওঁ কেনেধৰণে এজন জনপ্ৰতিনিধি হিচাপে তেওঁক কোনো কাৰণতে আমাৰ অসমবাসীয়ে নিবিচাৰে। কোনো বিদেশীক সমৰ্থন কৰি খিলঞ্জীয়াক নস্যাত কৰাৰ অধিকাৰ নাই। গতিকে চেয়াৰমেন আলীয়ে কোনোদিনেই যাতে জনপ্ৰতিনিধি হ'ব নোৱাৰে তাৰ ব্যৱস্থা অসম চৰকাৰে গ্ৰহণ কৰিব লাগে। এই মন্তব্য সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ। তেওঁ জনপ্ৰতিনিধি হোৱালে জনসাধাৰণৰ কথা অন্ততঃ চিন্তা কৰিলেহেঁতেন। কোনো বিদেশীক তেওঁ সমৰ্থন কৰি আমাৰ খিলঞ্জীয়াক তেওঁ নস্যাত কৰাৰ কোনো অধিকাৰ নাই। গতিকে তেখেতে কোনোদিন জনপ্ৰতিনিধি নোহোৱা এটা যাতে চৰকাৰে পদক্ষেপ লয় তাকে কামনা কৰিছোঁ। আনহাতে সোণাৰীৰ স্বচ্ছতা অভিযানত অংশগ্ৰহণ কৰি বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে যি উদ্দেশ্য লৈ অসম আন্দোলন হৈছিল সেই উদ্দেশ্য এতিয়াও সফল নহ'ল বুলি মন্তব্য কৰে। এগৰাকী বিধায়ক চেয়াৰমেন আলীক গ্ৰেপ্তাৰ কৰিছে, এই ক্ষেত্ৰত আপোনাৰ মতামত? আমাৰ অসম চৰকাৰ অৰ্থাৎ আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা উচিত পদক্ষেপ বুলি মই ভাবোঁ। যিহেতু আমাৰ 79 চনৰ পৰা 85 চনৰ ভিতৰত যি ছবছৰীয়া আন্দোলন, এই ছবছৰীয়া আন্দোলনৰ ফলশ্ৰুতিত আমাৰ অসমে কিবা এটা পাবলৈ সক্ষম হৈছিল। কিন্তু যিটো উদ্দেশ্যে আমাৰ অসম আন্দোলন হৈছিল সেইটো আজিও আমাৰ সফল হ'ব পৰা নাই। কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় সেই ছবছৰীয়া আন্দোলনৰ সদস্য আছিল। গতিকে তেখেতৰ মনত পুঞ্জীভূত হৈ থকা আজি যি সংগ্ৰামী মনস্তত্বা, সেই মনোভাৱ আজি তেওঁ নিজেই প্ৰতিফলিত কৰিবলৈ সক্ষম হৈছে। যিহেতু তেখেতৰ হাতত এতিয়া সম্পূৰ্ণ ক্ষমতাৰ বাকজৰীডাল থকাৰ কাৰণে আজি সেইখিনি কাৰ্যক্ৰম কৰিবলৈ অন্ততঃ তেওঁ কুণ্ঠাবোধ কৰা নাই বা সেইখিনি সাহসী পদক্ষেপ লৈছে বুলি ভাবোঁ। আৰু চেয়াৰমেনলৈ কেনেধৰণৰ শাস্তি পাব বিচাৰে? তেওঁ কেনেধৰণে এজন জনপ্ৰতিনিধি হিচাপে তেওঁকতো কোনো কাৰণতে আমাৰ অসমবাসীয়ে নিবিচাৰে। কাৰণ কেলৈ তেওঁ জনপ্ৰতিনিধি হোৱালে জনসাধাৰণৰ কথা অন্ততঃ চিন্তা কৰিলেহেঁতেন। কোনো বিদেশীক তেওঁ সমৰ্থন কৰি আমাৰ খিলঞ্জীয়াক তেওঁ নস্যাত কৰাৰ কোনো অধিকাৰ নাই। গতিকে তেখেতে কোনোদিন জনপ্ৰতিনিধি নোহোৱা এটা যাতে চৰকাৰে পদক্ষেপ লয় তাকে কামনা কৰিছোঁ। চৰাইদেউৰ পৰা মৃদুল নিবিড়ৰ ৰিপৰ্ট, অসম টুডে।